তারপিছত কি হল? তারপিছত আৰু কি হব? গোটেই খেলাই খতম। শ্ব'ৰ মেইন মানুহে নাই, উপেন্দাও বেহুছ আৰু লাহে লাহে শ্ব' আৰু দেউতাৰে কি কৰি আছে? হেমেনা হেমেনি ভিডিঅ' নকৰিলি তই? আৰে মই ভাবিলো অকলে মিটিঙত ভাষণ দিয়া কিনিহে ভিডিঅ' কৰিব লাগে বুলি। হেমেনা হেমেনি হেনি যদি তই ভিডিঅ' কৰিলি হয়, মই যিথান পইচা সুধো তিথান সেই হেমেনা হেমেনিটো দেখাব ভাল হল ঐ। Oh, I missed it, Mom. সেইকাৰণে মই নেক্সট টাইম যদি কিবা প্লেনিং বনাওঁ ভালকে শুনি যাবি। অ'কে মাম, এতিয়া খালে কিবা এটা খাবলৈ পালে ভাল আছিলে। অঁ ৰ বাপেৰেও কিবা খায় নেকি সুধি।